No, God, please, no, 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 no. দেখো লাহে লাহে বেছি দিন হেৰি নকৰিবি লাহে লাহে দেই চক তো হেল্লো গাইস ওয়েলকাম টু ইউটিউব চ্যানেল Local.Boy-vlog। তো আজি আমি এই আমার বিশাল ভাই মৰি গ'ল ये क्या है তো আজি আমি ভিডিও এটা বনাম বুলি ভাবি আছো আমাৰ এই জেগাটোৰ চক এই জেগাটোক আপোনালোকক ড্ৰোন শ্বট দেখুৱাইছে কিহেদি ড্ৰোন শ্বট দেখাম চাবনি এই চক এই ড্ৰোন শ্বট দেখুৱাইছো আপোনালোকক আমাৰ গাঁওখন তো গাইছ এইটো আমাৰ বাঁহডাল দেখিছে এইডালত আপোনালোকক ড্ৰোন শ্বট দেখুৱাম কেনেকৈ আহিব আমাৰ বিশাল ভাই কি কৰে এইটো কি কৰে ড্रोन আমার পয়সা নাই मैं गरीब हूँ আমাৰ যদি পয়সা লব পাৰিম আৰু আমাৰ ৰিয়েল ড্ৰোন লোকেল বাই যে লোকেল ড্ৰোন তো দেখুৱাইছো লোকেল ড্ৰোন শ্বট তো আমাৰ বিশাল ভাই ইয়া লগাই আছে এইটো হ'লেই আৰু 20 মিনিট লাগিব আৰু তো আহক একেছে ড্ৰোন শ্বট চাব ড্ৰোন শ্বট চাওঁ কেনেকৈ ভিডিঅ' কৰিবি এইফালে এনেকৈ লগাই ল'ম তো আপোনালোকৰ যাৰ যাৰ ড্ৰোন নাই সেইটো আইডিয়া আপোনালোকে লগাব পাৰিব হয় নাই লগ কৰি লওঁ এইটো এনেকৈ কম্পিউটাৰ এনেকৈ কৰি লওঁ এতিয়া এইটো টিপি দিওঁ ভিডিঅ' ড্ৰোন হ'ব 1 2 3 ৰিলছ বনাব লাগি গৈছে আমাৰ পকল দুটা ড্ৰোন দেখুৱাই দে जय बजरंगबली इधर देखो मेरा गांव इलाका দেখো লাহে লাহে বেছি দিন হেৰি নকৰিবি লাহে লাহে দেই চক তো এই চক ড্ৰোন पगला पगला নাই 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 পোৱা দেই কি হৈ গৈছিলে তোমাৰ ড্ৰোন তো আমাৰ ড্ৰোন শ্বুট কেনেকৈ পৰিলে আপোনালোকক দেখুৱাই এইফালে ইনষ্টাগ্ৰামত সৰু ৰিলছ বনাব লাগি গৈছে আমাৰ পকল দুটা ড্ৰোন দেখুৱাই দে जय बजरंगबली इधर देखो मेरा गांव इलाका ভালকৈ মাৰ तुमसे ना हो पाएगा A few moments later. हेलो गाइस এইটো আমাৰ মদ খাই উল্টি আছে ৰাস্তা আছে নাই এই জাঙিয়া ওলাই আছে ইয়াৰ चले एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के वजह দেখাই আছো আৰু এটা এটা মদ খাই উল্টি আছে কি কৰিবা এটা ইমান মদ খাব পাৰে এইটো চান
So guys, ya dia mau enak main sih. Itu sekarang main. हम मुसाफिर एक ना एक दिन बदलूंगा देखो